Hello friends, welcome to Ashoka IAS Academy. So আজি আমি চাম আসাম টেটৰ বিষয়ে আসাম টেট 2024. So recently গভৰ্ণমেণ্ট অফ আসামে ভেকেঞ্চি উলিয়াইছে আসাম টেটৰ কাৰণে জিটি আৰু পিজিটি পোষ্টৰ কাৰণে জিটি মানে হৈ গ'ল গ্ৰেজুৱেট লগত বিএড লাগিব আৰু পিজিটি হৈ গ'ল পোষ্ট গ্ৰেজুৱেট আৰু লগত বিএড লাগিব সো ভেকেঞ্চি কিমান 8000 প্লাস ভেকেঞ্চিজ সো বহুত ভাল এমাউণ্টৰ ভেকেঞ্চি ওলাইছে সো দেৰি নকৰি আপোনালোকে প্ৰিপাৰেচন ষ্টাৰ্ট কৰি দিয়ক সো আজি আমি চাওঁ কি ওলাইছে কি হয় তো যোনটো জিটিৰ কাৰণে ওলাইছে গ্ৰেজুৱেটৰ কাৰণে সেইটো 8230 পোষ্ট ওলাইছে সো আপোনালোকে চাই লওক আপোনালোকৰ নিজৰ সাবজেক্ট ৱাইজ কিমান ভেকেঞ্চি ওলাইছে সো আৰ্টছৰ কাৰণে 8004 ভেকেঞ্চিজ আৰু সায়েন্সৰ কাৰণে 226 ভেকেঞ্চি গ্ৰেজুৱেটৰ কাৰণে ঠিক আছে তো এতিয়া চাওঁ ভেকেঞ্চি গ্ৰেজুৱেটৰ কাৰণে 8230 আৰু পোষ্ট গ্ৰেজুৱেটৰ কাৰণে 1487 সো ইয়াৰ 21 অক্টোবৰৰ পৰা হেৰি ষ্টাৰ্ট হৈছে তো ভেকেঞ্চি কিমান পোষ্ট তুমি চাওক পিজিটিৰ কাৰণে কিমান পিজিটিৰ কাৰণে 1487 তো এইকেইটা আপোনালোকে চাই ল'ব যদি লাগে আপোনালোকে স্ক্ৰীনশ্বট মাৰি লওক কিমান ওলাইছে ভেকেঞ্চি আচ্ছা এইটো হ'ল আপোনালোকৰ লিংকটো যোনটো লিংকত থৈ আপোনালোকে পাৰিব ফৰ্ম ফিল আপ কৰিব সো ফৰ্ম ফিল আপ কেতিয়া হ'ব 21 অক্টোবৰ 2024 পৰা ষ্টাৰ্ট হৈ গ'ল এতিয়ালৈকে আছে 15 নৱেম্বৰলৈকে আছে ঠিক আছে নো মাল্টিপল এপ্লিকেশ্যন চেল বি একচেপ্টেড মানে এজনে এবাৰেই পাৰিব সো কেইঘণ্টা এক্সাম হ'ব 2.5 ঘণ্টা এক্সাম হ'ব এটা কুৱেশ্যনত 1 মাৰ্কে থাকিব 140টা কুৱেশ্যন থাকিব 140টা কুৱেশ্যন থাকিব কিমান মাৰ্কছ 140 মাৰ্কছ মানে শুদ্ধ হলে 1 মাৰ্কে পাব আৰু যদি ভুল হয় 1/4 কাটা যাব মানে 0.25 নিগেটিভ মাৰ্কছ আছে super সাৱধানে কুৱেশ্যন কৰিব লাগিব শুদ্ধ হলে 1 মাৰ্ক ভুল হলে 0.25 নিগেটিভ তো এইখিনি কি ক্ৰাইটেৰিয়া যদি কোনোবাই ডিষ্টেন্সৰ পৰাও কৰিছে কে হেণ্ডি ইগনোৰ তেতিয়া সিহঁতি ফৰ্ম ফিল আপ কৰিব লাগিব তেতিয়া সিহঁতি এলিজিবল হয় তাত অসমীয়াত লিখা আছে এইখিনি আপোনালোকে স্ক্ৰীনশ্বট মাৰি লওক পাইছে এইকেইটা আছাম ট্ৰিবিউনত আহিছে কুৱেশ্যন পেপাৰটো আছামিজ লেংগুৱেজত থাকিব বেংগলীত থাকিব বড়োত থাকিব ইংলিছত থাকিব তো এই 4টা লেংগুৱেজত গোটেই কুৱেশ্যন পেপাৰখন দিয়া থাকিব ঠিক আছে বুজি পাইছে আৰু ফাইনেল লাষ্টত গৈ মেৰিট লিষ্ট ওলাব total number of the merit list of the candidates of the graduate teacher post shall be based on the total of marks obtained in the TET cum detailed requirement list. কি কৈছে those institutions having territorial jurisdiction outside the state of Assam but having a study center in the state and such study center if not recognized by DEC under UGC, the degree certificates issued by such off-campus institutions shall not be considered as valid for the purpose of employment under education department. কৈছে যদি আপোনালোকে অসম গভৰ্ণমেণ্টৰ বা অসমত থকা কলেজত যদি পঢ়িছে সেইটো চিন্তা নাই আৰু যদি বাহিৰত পঢ়ি আহিছে অসমৰ বাহিৰতে পঢ়ি আহিছে তেতিয়াও চিন্তা নাই কিন্তু ইউজিচি ৰেকগনাইজ হ'ব লাগিব ইউজিচি ৰেকগনাইজ কলেজ হ'ব লাগিব যদি বাহিৰত পঢ়ি আহিছে আৰু যদি অসমৰ কলেজ হয় তেন্তে চিন্তা নাইতো এতিয়া পঢ়ি ল'ব পাৰে আপোনালোকে এটা আমি চাওঁ চিলেবাছটো কি তো চিলেবাছটো আপোনালোকৰ 4টা ভাগত ভগোৱা আছে
প্ৰথম হ'ল পেডাগজি। তো এতিয়াও আপোনালোকে BEd পঢ়োঁতে আপুনি পাইছে তাত কেইটা আহিব 50টা কুৱেশ্যন আহিব 50 মাৰ্ক। এটা আহিব আসাম আৰু আসামৰ মানুহৰ বিষয়ে। তো ইয়াত অসমত গোটেইখিনি পাৰ্ট আহে আমি ডিছকাছ কৰিম। আসাম হিষ্ট্ৰী আহিব, ফাৰ্ষ্ট টাইম ইন আসামবোৰ আহিব, প্ৰথম নভেল অসমৰ নভেল কি আছিলে, প্ৰথম কোনে ভাৰত ৰত্ন পাইছিলে সেইবোৰ আহিব। চ' তাত 50টা মাৰ্কছ মানে 50টা কুৱেশ্যন আহিব। আৰু জেনেৰেল ইংলিছৰ পৰা 30 মাৰ্কছ, আৰু জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ্ছ পৰা 10 মাৰ্ক। চ' আপোনালোকৰ মেইন মাৰ্কছ ক'ৰ পৰা কেৰি হৈছে, পেডাগজি আৰু আসাম পোৰ্চনৰ পৰা কেৰি হৈ আছে। আৰু বাকী ইংলিছ আৰু আপোনালোকে জেনেৰেল ষ্টাডি আৰু কাৰেণ্ট এফেয়াৰ্ছত অকণমান ঢিলাকে প্ৰিপেয়াৰ কৰি লৈ মানে একো নাই, কাৰণ এই দুটা আপোনালোকে ষ্ট্ৰং পইণ্ট বনাই লয়, এই দুটাই অকণমান ঢিলা হ'লে আপোনালোকৰ চলি যাব। নিগেটিভ 0.25 মাৰ্কছ আছে। এতিয়া আমি চাওঁ ছেকেণ্ড পাৰ্টটো। পেডাগজিটো আপোনালোকে BEd পঢ়িছে। এতিয়া আমি ডিছকাছ কৰোঁ about Assam and its people and its people, because এটা হাই বহুত মাৰ্ক কেৰি কৰিছে, 50 মাৰ্কছ কেৰি কৰি আছে। এতিয়া চাওক এই পেডাগজিটো এইটো চবেই পাৰিব, বিকজ আপোনালোকে চবেই BEd কৰিছে, চ' এইটো চবেই পাৰিবই। চ' ইয়াত আপোনালোকৰ কম্পিটিশ্যন কম, কিন্তু মেইন কম্পিটিশ্যন ক'ত আহিব, about Assam and its people। এইটো পৰ্যন্ত যদি ভালকে প্ৰিপেয়াৰ কৰে সি মাৰ্কছটো আগবাঢ়ি যাব, বিকজ চব পেডাগজি পাৰ্টটো চবেই পাৰিবই, আপোনালোকে BEd কৰিছে। চ' আসাম পাৰ্ট আৰু আসাম এণ্ড ইটছ পিপলৰ পৰা 50 মাৰ্কছ কেৰি কৰি আছে। চ' এইখন যদি আপুনি ভালকে অলপ প্ৰিপেয়াৰ কৰি লয় তো আপোনালোকে কম্পিটিশ্যন আগবাঢ়ি যাব। তো আজি আমি চাওঁ আসাম এণ্ড ইটছ পিপলত কি কুৱেশ্যন সুধিব পাৰে। আসাম এণ্ড ইটছ পিপল 50 মাৰ্কছ আহিব। ইয়াৰ প্ৰথম আহিব এনচিয়েণ্ট হিষ্ট্ৰী, এনচিয়েণ্ট হিষ্ট্ৰী অফ আসাম। এনচিয়েণ্ট হিষ্ট্ৰী অফ আসাম ক'ৰ পৰা ষ্টাৰ্ট হৈছে মই গম পাইছে, দানৱ ডাইনেষ্টিৰ পৰা। ক'লৈকে, মোগল অহালৈকে। যেতিয়া মুছলিম ইনভেটাৰ্ছ আহিছিলে অসমলৈ 1206, তেতিয়ালৈকে মেডিয়েবল আসাম হ'ব, এনচিয়েণ্ট আসাম হ'ব, তেতিয়ালৈকে এনচিয়েণ্ট আসাম হ'ব। আৰু মেডিয়েবল আসাম কেতিয়াবা হ'ব, যেতিয়া মুছলিম ইনভেটাৰ্ছ আহিছিলে, মোগল নহয়, মুছলিম ইনভেটাৰ্ছ বুলি কয়। 1205 to 1206 আহিছিলে। চ' দানৱ ডাইনেষ্টিৰ পৰা মুছলিম ইনভেটাৰ্ছ অসম অহালৈকে এনচিয়েণ্ট আসামত পৰিব। মেডিয়েবল আসাম কেতিয়া পৰিব, চেম মুছলিম ইনভেটাৰ্ছ অহাৰ পৰা 1205 পৰা 1206 আহিছিলে, তেতিয়াৰ পৰা কেতিয়া ব্ৰিটিছ অহালৈকে, ব্ৰিটিছ অহালৈকে মেডিয়েবল আসাম হ'ব। আৰু মডাৰ্ণ আসাম কেতিয়া পৰিব, যেতিয়া ব্ৰিটিছ অসম আহিছিলে। ব্ৰিটিছে লোৱাৰ আসাম কেতিয়া নেক্সট কৰিছিলে, 1828ত ব্ৰিটিছে লোৱাৰ আসাম এনেক্স কৰিছিলে, আৰু 1838ত আপাৰ আসাম এনেক্স কৰিছিলে। চ' ব্ৰিটিছ অহাৰ পৰা আমাৰ মডাৰ্ণ আসামত আহি যাব, বুজি পাইছে। চ' এইকেইটা আসাম পাৰ্টটো আপোনালোকৰ মেইন পাৰ্ট। আৰু কেতিয়াবা পলিটি অফ আসাম থাকিব, জিঅ'গ্ৰাফি অফ আসাম থাকিব, তাৰপিছত ইকনমিক্স থাকিব, ইকনমি অফ আসাম থাকিব, লিটাৰেচাৰ অফ আসাম থাকিব, আৰ্ট এণ্ড কালচাৰ অফ আসাম থাকিব, আসামৰ ষ্টেটিক পৰ্চন থাকিব, যেনে প্ৰথমবাৰ কোন আহিছিলে কি হৈছিলে সেইখিনি আহিব। চ' এই গোটেইখিনি আপোনালোকৰ আসাম এণ্ড ইটছ পিপলত পৰি যাব, গম পাইছে। আৰু থুলমূল আইডিয়া পাইছেনে আপোনালোকে কেনেকুৱা কুৱেশ্যন আহিব পাৰে। আজি অকণমান আমি ডিছকাছ কৰোঁ এতিয়া, যেনেকে এই পেপাৰখনত কি কি আহে, এই পাৰ্টটোত কি কি আহিব পাৰে। যেনেকে ফাৰ্ষ্ট টাইম ইন আসাম, অলপ চাওঁ আকৌ এনেকে আহিব পাৰে, ফাৰ্ষ্ট আছামিজ ৰোমান্টিক পয়েট কোন হয়, কওক, বন কুঁৱলী।
romantic wine. First, Assamese prose writer কোন হয়? সত্যদেৱ। The first Assamese novel কি আছিলে? ভানুমতি। তেনেকুৱা question লিখিব। অলপ idea পাইছেনে? কি আহিব পাৰে? Art and culture, এনেকে সাজুৰ বিষয়ে সুধিব। সাজুৰ বিষয়ে সুধিব পাৰে। তাৰপিছত লিটাৰেচাৰ আছামত কোনখন নভেল কোনে লিখিছিলে, কোন কবিক কি বুলি কৈ যায়, কবিবিলাকৰ নাম আছিলে বেলেগ বেলেগ, তো সেইবোৰ পাৰ্ট আহিব আপোনালোকৰ ইয়াত। About Assamese people. তো এই পাৰ্টখন ইম্পৰ্টেণ্ট কিয় হয়? বিকজ এই পাৰ্টখনতে আপোনালোকে আগবাঢ়ি যাব পাৰিব। বিকজ পেডাগজি পাৰ্টখন চবে পাৰিব, আপোনালোকে চবে বিএড পঢ়িছে, চ' বাকী এইখিনি 50 মাৰ্কছ কেৰি কৰিছে, গম পাইছে? আৰু জেনেৰেল ষ্টাডি আৰু কাৰেণ্ট এফেয়াৰ্ছত 10 মাৰ্ক আহিছে। চ' আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'ছবোৰ চাব। আমিও তাত আশোকাত আপলোড কৰি আছো, কাৰেণ্ট এফেয়াৰ্ছৰ ভিডিঅ'ছবোৰ চাব, তাৰ পৰা বহুত আহিব। জেনেৰেল ষ্টাডিতো বহুত আহি যাব, তাত গোটেই ইণ্ডিয়ান পাৰ্টখিনি, ইণ্ডিয়ান ইকনমি আহিব, পলিটি আহিব, হিষ্ট্ৰী আহিব। 10 মাৰ্কছৰ কাৰণে আপোনাক কিমান কভাৰ কৰিব? কিন্তু ইয়াততো স্পেচিফিকেলি দিয়া আছে অকল আছাম পৰ্চন কৰোঁতে 50 মাৰ্কছ আহিব। চ' এইকণ ভালকৈ প্ৰিপেয়াৰ কৰিলে আপোনালোকৰ চান্সেছ বহুত বাঢ়ি যাব। তো আশা কৰিলো আপোনালোকে বুজি পাইছে টেট ৰিচেণ্টলি যোনটো ওলাইছে ভেকেঞ্চি, কেনেকৈ কি পঢ়িব লাগে। থেংক ইউ ফ্ৰম Ashoka IAS.